হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই নানকাটা বিস্কুটৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ। মই আজি এই নানকাটা কেইটা কেৰাহীত বনাই দেখুৱাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। নানকাটা বনাবৰ বাবে প্ৰথমে মই 1 কাপ লৈছোঁ ডালদা ঘি আৰু 1 কাপ লৈছোঁ চেনি। ঘিৰ সলনি আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মিক্সি জাৰ এটাত চেনিখিনি বাকি লৈছোঁ। লগতে ইয়াত 2টা ইলাচি এই ধৰণে ভিতৰৰ গুটিকেইটা উলিয়াই দিছোঁ। আৰু আধা চামুচ জিৰা দিছোঁ। এতিয়া এইখিনি মই মিহিকৈ পিচি ল'ম। এতিয়া এটা ডাঙৰ বাটিত ঘিউ কাপ বাকি দিছোঁ আৰু লগতে পিচি লোৱা চেনিখিনিও বাকি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে ফেটি ল'ম। চেনি আৰু ঘিউৰ মিশ্ৰণকেইটা ভালদৰে সানি লোৱা হৈ গ'ল। এতিয়া মই ইয়াত শুকান সামগ্ৰীকেইটা যোগ কৰিম। শুকান সামগ্ৰীকেইটা যোগ কৰিবৰ বাবে মই এখন চেকনি পাতি লৈছোঁ আৰু চাহ খোৱা কাপৰ জোখাৰে 1.5 কাপ ময়দা দিছোঁ। চাহৰ চামুচেৰে আধা চামুচ বেকিং পাউডাৰ দিছোঁ আৰু এইখিনি মই ভালদৰে চালি লৈছোঁ। এতিয়া এইখিনি হাতেৰে ভালদৰে মিলাই পেলাইছোঁ। এইখিনি বেছিকৈ মঠিবও নালাগে, মাত্ৰ বস্তুবোৰ ভালকৈ সানি পেলাইছোঁ যাতে গোটেইখিনি ভালদৰে সান খাই যায়। মিশ্ৰণটো যদি বেছি ঢিলা হৈ থাকে তেতিয়া অকণমান ময়দা বা আটা যোগ কৰি দিলেই হয়। যদি শুকান হয় তেতিয়া অকণমান ৰিফাইন তেল দিব লাগে। চাওক, মোৰ ভালদৰে সানি লোৱা হৈ গ'ল। এইদৰে ভাঙি দিলে ভাং খাই যাব লাগে, ইয়াতকৈ বেছি ঢিলা কৰিব নালাগে। বিস্কুটকেইটা থ'বৰ বাবে মই এখন ষ্টীলৰ কাঁহীত অলপমান ৰিফাইন তেল সানি লৈছোঁ যাতে বিস্কুটকেইটা লাগি নধৰে। এতিয়া এইখিনি মই বিস্কুটৰ শ্বেপ দি ল'ম। এতিয়া এটা এটাকৈ গোটেইকেইটা বিস্কুট মই এই ধৰণে শ্বেপ দি লৈছোঁ আৰু এখন চুৰি কটাৰীৰ সহায়ত এই ধৰণে অকণমান ডিজাইন কৰি লৈছোঁ।
বিস্কুটকেইটা শ্বেপ দিওঁতে বেছি ডাঙৰ কৰিবও নালাগে কাৰণ পিছত বেছি ডাঙৰ হৈ যাব পাৰে আৰু প্লেটখনত থওঁতে এই ধৰণে গেপ দি ৰাখিছোঁ যাতে ইটোৰ গাত সিটো লাগি নধৰে। এতিয়া এখন কেৰাহীত মই এখন সৰু প্লেট দি 10 মিনিটমান প্ৰিহিট কৰি ৰাখিছিলোঁ। এতিয়া ৰেডি কৰি থোৱা বিস্কুটৰ কাঁহীখন মই ইয়াত সাৱধানে বহাই দিছোঁ আৰু ঢাকনখন লগাই দিছোঁ। এতিয়া মই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ। ল' ফ্লেমত বিস্কুটকেইটা মই প্ৰায় 15 মিনিটমান সময় সিজিবলৈ দিছোঁ। 15 মিনিটৰ পিছত দেখিছে বিস্কুটকেইটা অলপ ৰঙচুৱা হৈ গৈছে। এতিয়া সাৱধানে মই কাঁহীখন নমাই থৈছোঁ। এইখিনি সময়ত বিস্কুটকেইটা কোমল হৈ থাকে কিন্তু অলপ ঠাণ্ডা হোৱাৰ পাছত লাহে লাহে টান হৈ যায়। এয়া ঠাণ্ডা হোৱাৰ পিছত মই বিস্কুটকেইটা এখন প্লেটত উলিয়াই দেখুৱাইছোঁ। আপোনালোকে বাৰু মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।